চৰাইদেউ জিলাত দুদিনীয়াকৈ অনুষ্ঠিত হোৱা কেন্দ্ৰীয় অধিৱেশনৰ বিষয় বাছনি সভা উদ্বোধন কৰে চৰাইদেউৰ উপায়ুক্ত পলাশ ৰঞ্জন ঘৰফলিয়ে। বিভিন্ন সময়ত জিলা প্ৰশাসনৰ সহযোগত এনেকুৱা ধৰণৰ যিখিনি বাতৰি বা বাতৰি প্ৰচাৰ কৰিছে, প্ৰচাৰ কৰি গণমন গঠনত যথেষ্ট সহায় কৰিছে। মই এই আপাহতে তেখেতসকললৈ আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আমি প্ৰতিনিধিসকলে নিশ্চয় এই কথা ভাবিব লাগিব। তাৰ পাছতে বিভিন্ন জিলাৰ প্ৰতিনিধিৰ নিৰ্দেশ মৰ্মে পেনেল আকাৰে বিষয় বাছনি সভা অনুষ্ঠিত হয়। এই নজনীয়া সমিতিৰ চিন্তাশীল বিষয় বাছনি সভাৰ কেন্দ্ৰীয় সমিতিৰ দ্বাৰা আজি চৰাইদেউ জিলাৰ সোণাৰী ৰাজহুৱা প্ৰেক্ষাগৃহত আপকুৰ বিষয় বাছনি কৰি উলিওৱা কমিটিখন হৈছে আপকুৰ মনোজ সিঙক মুখ্য উপদেষ্টা, আব্দুল খালেকক সভাপতি, মৌচমজ্যোতি বৈশ্যক কাৰ্যকৰী সভাপতি, হেমন্ত শইকীয়া, ৰতন কলিতা, জীৱন বৰুৱা, মুকুল বৰাক উপসভাপতি, শৰৎ হেনচুৱাক সম্পাদক প্ৰধান, স্বপন কুমাৰ ৰাভা, আব্দুল ৰাজাক সম্পাদক, দিলীপ ভূঞা, প্ৰণতি ৰয় ভূঞা, প্ৰকাশ গগৈ, প্ৰণৱ চক্ৰৱৰ্তীক সহকাৰী সম্পাদক, প্ৰিয়মদীপ কাকতিক মুখ্য সাংগঠনিক সম্পাদক, হীৰা ফুকন, খৰসিং ৰাংফাৰ, ৰুস্তম গগৈক সাংগঠনিক সম্পাদক, ভৱেশ ভাগৱতীক কোষাধ্যক্ষ, সুজিত কটকী, স্মৃতিৰেখা কলিতাক প্ৰচাৰ সম্পাদক, মনোৰঞ্জন নেওগক পত্ৰিকা সম্পাদক, কৰণ আলী হাজৰিকাক কাৰ্যালয় সম্পাদক হিচাপে লৈ আপকুৰ কাৰ্যকৰী সমিতিখন গঠন কৰা হয়। সাংবাদিকসকলৰ মফচলীয় সাংবাদিকসকলৰ এটি উমৈহতীয়া অনুষ্ঠান। আজি চৰাইদেউ জিলাৰ জিলা আপকুৰ আমন্ত্ৰণক্ৰমে সোণাৰীত 26 আৰু 27 ডিচেম্বৰত দ্বিবাৰ্ষিক অধিৱেশন হৈ গৈছে, দ্বাদশ দ্বিবাৰ্ষিক অধিৱেশন। আৰু আজি 27 ডিচেম্বৰ আজি আছিলে বিষয় বাছনি সভা, প্ৰতিনিধি সভা। আজি এই সভাত সদনে মই আব্দুল খালেক, মঙলদৈত ঘৰ মোৰ, আৰু মোৰ সতীৰ্থ এয়া শৰৎ খেনচোৱা, তেখেতৰ ঘৰ শিৱসাগৰ জিলাৰ কোঁৱৰপুৰত, মোক সভাপতি আৰু তেখেতক সম্পাদক প্ৰধানৰ দায়িত্ব, গুৰু দায়িত্ব অৰ্পণ কৰিছে। হয়, মই ইয়াৰ আগত 2013 চনৰ পৰা 2 বছৰৰ কাৰণে মই সম্পাদক প্ৰধানৰ দায়িত্বত আছিলোঁ, আৰু তাৰপিছত উপসভাপতিৰ দায়িত্বত 2টা কাৰ্যকাল অৰ্থাৎ 5 বছৰ আছিলোঁ। আৰু আজি সদনে মোক যি দায়িত্ব অৰ্পণ কৰিছে, যি গধুৰ দায়িত্ব অৰ্পণ কৰিছে, সাংবাদিক মফচলীয় সাংবাদিকসকলৰ উত্তৰণৰ কাৰণে যি আমাৰ অহৰহ প্ৰচেষ্টা, এই ক্ষেত্ৰত আমি নিশ্চয় অগ্ৰসৰ হ'ব লাগিব, আমি চেষ্টা কৰিম, আৰু ৰাইজৰ সকলোৰে সহযোগিতা আমি কামনা কৰিছোঁ। লগতে আগন্তুক দিনত আপকুৰ সৰ্বতোপ্ৰকাৰ উন্নয়নৰ কাৰণে আমি চেষ্টা চলাই যাম। মফচলীয় সংবাদকৰ্মীসকলৰ এটি সংগ্ৰামী মঞ্চ আছাম প্ৰেছ কৰেছপণ্ডেণ্ট ইউনিয়ন চমুকৈ আপকুৰ দ্বাদশ দ্বিবাৰ্ষিক কেন্দ্ৰীয় এই চৰাইদেউ অধিৱেশনৰ আজি সন্মানীয় বিষয় বাছনি আৰু প্ৰতিনিধি সভাই আমাক ৰাজ্যিক পৰ্যায়ৰ এগৰাকী সম্পাদক প্ৰধান হিচাপে মনোনীত কৰিছে। তাৰ বাবে মই প্ৰথমেই আপকুৰ প্ৰতিগৰাকী সন্মানীয় বিষয়ববীয়ালৈ মই মোৰ ফালৰ পৰা আন্তৰিক সেৱা নিবেদিছোঁ, শ্ৰদ্ধা নিবেদন কৰিছোঁ। মই পুনৰ কওঁ যে মই আপকুৰ এগৰাকী সেৱক, সাধাৰণ সেৱক। আজি চৰাইদেউত দ্বাদশ দ্বিবাৰ্ষিক কেন্দ্ৰীয় অধিৱেশন হৈছে। মই ইয়াৰ পূৰ্বেও অবিভক্ত শিৱসাগৰ জিলাৰ সাধাৰণ সম্পাদক হিচাপে একেৰাহে 3টা বৰ্ষ মই সেৱা আগবঢ়াইছিলোঁ। মই এটা কথা বুকুত হাত থৈ কওঁ, গৌৰৱেৰে কওঁ, যে চৰাইদেউ জিলাখন এটা সময়ত নিষ্ক্ৰিয় হৈ আছিল, সম্পূৰ্ণ নিষ্ক্ৰিয় হৈ আছিল। আৰু এই জিলাখনৰ সেই সময়ৰ সভাপতি দায়িত্ব থকা সঞ্জীৱ গগৈ ডাঙৰীয়া, কেশৱ গগৈ ডাঙৰীয়াকে প্ৰমুখ্য কৰি মোৰ সতীৰ্থ বন্ধুসকলৰ আশাসুধীয়া প্ৰচেষ্টাত শিৱসাগৰ জিলাখনক আমি পৰৱৰ্তী সময়ত 2015 বৰ্ষৰ 1 ডিচেম্বৰ মাহৰ এটা শুভ দিনত আমি 2খনকৈ জিলা আমি বিভক্ত কৰিব পৰা হ'লোঁ। এইকাৰণেই হ'লোঁ যে আমাৰ যিখিনি সাংগঠনিক কাম কাজ আছিল, আমি সাংগঠনিক কাম কাজখিনি অতি নিয়াৰিকৈ আৰু ক্ষিপ্ৰতাৰে বন্ধুসকলৰ প্ৰচেষ্টাত আমি কৰি নিছিলোঁ। আৰু আজি ৰাজ্যিক পৰ্যায়ৰ এটা দায়িত্ব লৈ মই এটা কথা আহ্বান জনাব বিচাৰিছোঁ আমাৰ আপকুৰ শীৰ্ষ নেতৃবৃন্দৰ লগতে আমাৰ জিলা মহকুমা পৰ্যায়ৰ যিসকল বিষয়ববীয়া আছে, এইসকলৰ প্ৰতিনিয়ত মোক সহায় সহযোগিতা, দিহা পৰামৰ্শ থাকিব। আৰু তেওঁলোকৰ দিহা পৰামৰ্শ মই মূলধন হিচাপে লৈ আমাৰ সংগঠনটোৰ লক্ষ্য আৰু উদ্দেশ্যৰ দিশে মই আগবাঢ়িবলৈ যৎপূৰ্ণাস্তি চেষ্টা কৰিম। আৰু এই ক্ষেত্ৰত কৰিবলৈ যাওঁতে যদি মোৰ কিবা ভুল ভ্ৰান্তি হয়, সেইখিনি তীক্ষ্ণ সমালোচনাৰে, গঠনমূলক সমালোচনাৰে আগবঢ়াই দি আমাৰ
কর্মর দিকে ধাবমান হবর কারণে সাহস যোগাব বলে মানে আশা প্রকাশ করছো। চৰাইদেউৰ পৰা মৃদুল ৰিভিউৰ ৰিপৰ্ট, অসম টুডে'।